আজি পুৱাৰে পৰা ভক্তিৰসতবোৰ নাহৰকটীয়া ৰাঙলী পথাৰৰ ককা বাগ্মীবৰ নীলমণি ফুকন সমন্বয় ক্ষেত্ৰ। হাজাৰ হাজাৰ ভকত বৈষ্ণৱৰ পদধূলাৰে দ্বিতীয় বৈকুণ্ঠপুৰীলৈ ৰূপান্তৰ হ'ল বাগ্মীবৰ ক্ষেত্ৰ। উল্লেখ্য যে প্ৰায় 10,000+ ভকত বৈষ্ণৱৰ উপস্থিতিত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 91তম বাৰ্ষিক অধিৱেশনৰ আজি প্ৰতিষ্ঠা কৰা হয় পবিত্ৰ লাইখুটা। আগন্তুক বৰ্ষৰ ফেব্ৰুৱাৰী মাহৰ 4, 5 আৰু 6 তাৰিখে অনুষ্ঠিত হ'বলগীয়া এই অনুষ্ঠানৰ আনুষ্ঠানিকভাৱে লাইখুটা স্থাপন কৰে সংঘৰ মুখ্য পদাধিকাৰ কমলাকান্ত গগৈয়ে। পুৱা সামূহিক চাফাই, নাম কীৰ্তন আদিৰে শুভাৰম্ভ হোৱা এই কাৰ্যসূচীত উদযাপন সমিতিৰ কাৰ্যকৰী সভাপতি তথা নাহৰকটীয়াৰ বিধায়ক তৰংগ গগৈ, ক্ৰীড়া আৰু যুৱ কল্যাণ সাংস্কৃতিক পৰিক্ৰমা, শক্তি আৰু পৰ্যটক বিভাগৰ মন্ত্ৰী বিমল বৰা, কৃষি, উদ্যান শস্য, পশুপালন আৰু পশু চিকিৎসা, সীমান্ত অঞ্চল উন্নয়ন আৰু অসম চুক্তি ৰূপায়ণ মন্ত্ৰী অতুল বৰা, মৰাণৰ বিধায়ক চক্ৰ গগৈ, চাবুৱা সমষ্টিৰ বিধায়ক পুনাকণ বৰুৱা আদি উপস্থিত থাকে। এই অধিৱেশন ডিব্ৰুগড়ৰ এই ৰাঙলী পথাৰত অনুষ্ঠিত হ'ব নাহৰকটীয়া সমষ্টিত। আৰু যোৱা বৰ্ষই যিহেতু ইয়াতে অধিৱেশন হোৱাৰ কথা আছিলে, কোভিডৰ কাৰণে অনুষ্ঠিত কৰিব নোৱাৰিলোঁ। মই ভাবোঁ দুগুণ উৎসাহেৰে এই অধিৱেশন উদযাপন কৰিবৰ কাৰণে ডিব্ৰুগড়বাসী ৰাইজে টঙালি বান্ধিছে। অকল ডিব্ৰুগড়বাসীৰ আন্তৰিকতা এই অনুষ্ঠান নহয়, সমগ্ৰ অসমবাসী, উত্তৰ পূৰ্বাঞ্চলবাসী, ভাৰতবাসী, আমাৰ যিমানবিলাক জিলা আছে, 54খন জিলা, অসম, উত্তৰ পূৰ্ব আৰু ভাৰতবৰ্ষৰ সকলো জিলাৰ প্ৰতিনিধিয়ে অংশগ্ৰহণেৰে এক বৰ্ণিল আৰু স্বৰ্ণিৰ স্থানলৈ ৰূপান্তৰিত হ'ব। এই সোণালী ধানৰ মাজত পথাৰত এখন চহৰলৈ ৰূপান্তৰিত হ'ব আৰু চহৰ ভকতৰ চহৰ হ'ব। এই ভকতে নিজেই কষ্ট কৰি নিজৰ কষ্টৰ ধনেৰে গাঁঠি ধন খৰচ কৰি নিৰ্মাণ কাৰ্যত গঢ়ি তুলিব। আপোনালোকে দেখিব যে ভকতৰ যি আন্তৰিকতা, এই আন্তৰিকতা এইবাৰ দুগুণ বৃদ্ধি পাব, এইকাৰণে যে যোৱা বছৰ যিহেতু অধিৱেশন ইয়াত নহ'ল, এইবাৰ দুগুণ উৎসাহেৰে তেখেতসকলে দ্বিতীয় বৈকুণ্ঠত এখন পৰিণত হ'ব। আৰু মই ভাবোঁ অভিলেখ সৃষ্টি কৰিবৰ কাৰণে ডিব্ৰুগড়বাসী ৰাইজে কঁকালত টঙালি পাৰিব। আজি আমি অতি আগ্ৰহী আৰু আগ্ৰহেৰে আমি বাট চাই থকা দিনটো আজি আমি উপস্থিত হৈছোঁহি। ইতিমধ্যে প্ৰথম কাৰ্যসূচী হিচাপে আজি আমি অধিৱেশনৰ লাইখুটা আমাৰ প্ৰধান সম্পাদক পদাধিকাৰ আৰু প্ৰধান সম্পাদকে স্থাপন কৰিব আৰু কিছু সময়ৰ পিছতে পদাধিকাৰ বাপজনে আৰু প্ৰধান সম্পাদকক আমি এখন গাড়ীৰে সুসজ্জিত গাড়ীৰে আদৰণি আনিম। ইয়াৰ পিছতে বাপ দুজনাৰ সহযোগত আমি লাইখুটা প্ৰতিষ্ঠা কৰিব আৰু আজিৰ পৰাই আমি অহা 4 আৰু 5 ফেব্ৰুৱাৰী তাৰিখলৈকে আমাৰ ৰাইজ আৰু বা পাই সমস্তৰ হৰিনামৰ ধ্বনিৰে খেতি বাতি সকলো কৰি আমি ইয়াতে গোট খাই আমি সমস্ত উত্তৰ পূৰ্বাঞ্চলৰ ভকত বাপ সমস্তক সেৱাৰে আদৰি আনি ঈশ্বৰৰ সেৱা জনাম বুলি আমি অধীৰ আগ্ৰহে বাট চাই আছোঁ। আৰু তাৰে ফলশ্ৰুতিত আজি এই লাইখুটা অনুষ্ঠানত আমাৰ বাপ সমস্তৰ উপস্থিতিয়ে আমাক বুকুখন ফুলাই পঠাইছে। গতিকে আমি জিলা হৈ আমি সমস্ত উত্তৰ পূৰ্বাঞ্চলৰ শ্ৰীমন্ত শংকৰদেৱ সংঘ আৰু শংকৰদেৱৰ আদৰ্শৰে পৰিপালিত সমস্ত বাপ সমস্তক, অসমীয়া জাতিটোক উদ্বুদ্ধ কৰিবৰ কাৰণে আমি যি প্ৰচেষ্টা চলাইছোঁ, শ্ৰীমন্ত শংকৰদেৱৰ যি প্ৰচেষ্টা চলাইছে, সেই প্ৰচেষ্টা সফল হ'ব বুলি আমি আশাবাদী। নাহৰকটীয়াৰ পৰা সুৰজিৎ গগৈ, ৰিপৰ্ট নিউজ নেক্সট।